বন্ধু সকল ডিলিমিটেশনৰ খসৰালৈ সন্মানীয় বিধায়ক অখিল গগৈ ডাঙৰিয়াই কেইটামান প্ৰশ্ন উপস্থাপন কৰা দেখিছোঁ যোৱা পৰহিৰ পৰা। তেখেতে প্ৰথমে ক'লে যে মায়ং নামৰ এটা সমষ্টি সৃষ্টি কৰা হৈছে আৰু তাতে বঙালী সম্প্ৰদায়ৰ ব্যক্তিসকলক সন্তুষ্ট কৰিবলৈ এই কামটো কৰা হৈছে। কিন্তু আমি খসৰাখন যেতিয়া ওলাল তেতিয়া আমি দেখিলোঁ যে মায়ং নামৰ কোনো সমষ্টি ইলেকশ্যন কমিশ্যনে গঠন কৰাৰ প্ৰস্তাৱ দিয়া নাই। তেখেতে কিহৰ ভিত্তিত ক'লে সেই কথাটো মই অখিল গগৈ ডাঙৰীয়াৰ পৰা জানিব খুজিছোঁ। তাৰপাছত যোৱাকালি তেখেতে ক'লে যে মৰিগাঁও সমষ্টিটো অনুসূচিত জনজাতিৰ কাৰণে সংৰক্ষিত হ'ব লাগে। মই তেখেতৰ এই কথাটোক সমৰ্থন কৰিছোঁ। ময়ো নিজে বিচাৰোঁ, মই মৰিগাঁও জিলাৰ এগৰাকী বাসিন্দা আৰু মৰিগাঁও জিলাখনত যথেষ্ট তিৱা সম্প্ৰদায়ৰ ব্যক্তি আছে আৰু অকল মৰিগাঁও জিলাই নহয়, তাৰ দাঁতি কাষৰীয়া ৰহা, নগাঁও, বৰ্তমানৰ ব্ৰতদবা এই জেগাখিনিত যথেষ্ট সংখ্যক তিৱা সম্প্ৰদায়ৰ মানুহ আছে। গতিকে ময়ো মনে প্ৰাণে বিচাৰোঁ বা বিজেপি দলেও মনে প্ৰাণে বিচাৰে মৰিগাঁও সমষ্টিটো অনুসূচিত জনজাতিৰ কাৰণে সংৰক্ষিত হ'ব লাগে। কিন্তু মই অখিল গগৈ ডাঙৰীয়াক এটা অনুৰোধ কৰিব খুজিছোঁ, তেখেতলোকৰ এটা 12টা দলৰ যি সংগঠন আছে, কংগ্ৰেছে যিটো দলৰ যিটো মিত্ৰগোষ্ঠীৰ নেতৃত্ব লয়, সেই মিত্ৰগোষ্ঠীটোৱে যদি সিদ্ধান্ত লয় যে মৰিগাঁওটো অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত কৰিব লাগে, তেতিয়াহ'লে আমিও অসম কেবিনেটত সিদ্ধান্ত ল'ম মৰিগাঁওটো অনুসূচিত জনজাতিৰ বাবে সিদ্ধান্ত সংৰক্ষিত হ'ব লাগে। আমি ইতিমধ্যে আপোনালোক সকলোৱে জানে, অসমৰ ৰাইজে জানে, বিজেপি দলে যোৱা 2 বছৰৰ ইলেকশ্যনত এগৰাকী অনুসূচিত জনজাতিৰ ব্যক্তিক সংৰক্ষণ নোহোৱা স্বত্বেও বিজেপি দলৰ পৰা টিকট দিয়া হৈছে আৰু 2 বাৰেই তেখেতে জয়লাভ কৰিছে। জানে ৰমাকান্ত দেউৰী ডাঙৰীয়া মৰিগাঁৱৰ বিধায়ক, অসংৰক্ষিত হোৱাৰ স্বত্বেও বিজেপি দলে এগৰাকী তিৱা সম্প্ৰদায়ৰ ব্যক্তিক মৰিগাঁও সমষ্টিত টিকট দি আহিছে আৰু তেখেতে জয়লাভো কৰিছে। আৰু মই আশা ৰাখোঁ, সংৰক্ষণ হ'লেতো মই ভাল পাওঁ, সংৰক্ষণ হওক নহওক বিজেপি দলে হয়তো আকৌ তিৱা সম্প্ৰদায়ৰ ব্যক্তিক এই মৰিগাঁও সমষ্টিত সদায় প্ৰাধান্য দিব বুলি মই দৃঢ়ভাৱে বিশ্বাসী। গতিকে অখিল গগৈ ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, তেখেতে কিহৰ ভিত্তিত ক'লে যে মায়ং সমষ্টি সৃষ্টি কৰা হৈছে আৰু মায়ং সমষ্টি সৃষ্টি কৰি বঙালী সম্প্ৰদায়ৰ ব্যক্তিসকলক তুষ্টিকৰণ কৰিব বিচাৰিছে, এই কথাখিনিৰ উত্তৰ দিব লাগে, মই তেখেতক অনুৰোধ কৰিছোঁ। আৰু সন্মানীয় অখিল গগৈ ডাঙৰীয়াক আৰু 2টা কথা ক'ব খোজোঁ। অখিল গগৈ ডাঙৰীয়া, আপুনি এটা জনগোষ্ঠীৰ নেতা নহয়, নেতৃত্ব লোৱা নাই, আপুনি অসমৰ নেতৃত্ব লৈছে। গতিকে আপুনি এই সৰু সৰু কথা বতৰাবিলাক কৈ আপুনি জনমানসত নিজক সৰু নকৰিব, মই আপোনাক অনুৰোধ কৰিছোঁ। তাৰ ওপৰত তাৰপাছত আপোনালোক সকলোৱে জানে, অসমৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে এই ডিলিমিটেশ্যন প্ৰক্ৰিয়াটোক বা ইলেকশ্যন কমিশ্যনৰ খচৰাখনক খিলঞ্জীয়াৰ স্বাৰ্থত আদৰণি জনাইছে আৰু আমিও অন্তঃকৰণেৰে আদৰণি জনাইছোঁ। আমি অসমীয়া, অসমৰ ৰাইজে, ভাৰতীয়সকলে বা অসমীয়াসকলে বা আমাৰ ট্ৰাইবেলসকলে যি এটা আশংকাত বসবাস কৰি আছিলোঁ, এই আশংকা আমাৰ পৰা কিছু পৰিমাণে হ'লেও নাইকিয়া হ'ব বুলি এই ডিলিমিটেশ্যনৰ ড্ৰাফ্টখনত আমি দেখিবলৈ পাইছোঁ বা তাৰ আভাস পাইছোঁ। গতিকে এই সৰু সৰু কথা কৈ অসমীয়াক মনোকষ্ট নিদিবলৈ অখিল গগৈ ডাঙৰীয়া আৰু অন্য যিসকল ব্যক্তি আছে সকলোকে মই অনুৰোধ জনাইছোঁ, আহ্বান জনাইছোঁ।